নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি কম্পিটিটিভ এক্সামত অহা যিবিলাক ৰিজনিং কুৱেশ্যন হয় সেই ৰিজনিং কুৱেশ্যন আলোচনা কৰিম। প্ৰথমতে আমাৰ কুৱেশ্যনটো আছে এক নম্বৰ কুৱেশ্যনটো চোৱা। এক নম্বৰ কুৱেশ্যনটো আছিল কি 1, তাৰপিছত 6 আছে, তাৰপিছত 13, 22, 33, নেক্সট সংখ্যাটো কি হ'ব? এতিয়া চোৱা, আমাৰ এই 1 আৰু 6ৰ মাজত কি আছে? মিল আছে, +5 হৈছে হয়নে? আৰু 6 আৰু 13ৰ মাজত প্লাছ কি হৈছে? 7 হৈছে। এইটোৰ মাজত কিমান হৈছে? +9 হৈছে। এইটোৰ মাজত হৈছে +11। তেনেহ'লে এইটোৰ মাজত কি হ'ব? +13 হ'ব। গতিকে আমি 33ৰ লগত 13 যোগ কৰি দিম। কি হ'ব আনসাৰ? 46। গতিকে 46 আমাৰ এ নম্বৰ, ৰাইট। চ' 2 নম্বৰটো চোৱা। 2 নম্বৰত আছে কমপ্লিট দ্য সিৰিজ 3, 7, 23 আৰু 95। গতিকে আমি ইয়াতে কি কৰিম? আমি এনসাৰখিনি কৰি দিছোঁ, কাৰেক্ট এনসাৰ চি। তো চিটো হ'ল, চোৱা এতিয়া এই 3টোক আমি কি কৰিম? 3 × 2 + 1 মানে কিমান হ'ব? 7 হ'ব হয়নে? তো এতিয়া কি হ'ব? এই 7ৰ লগত কি কৰিম? 7 × 3 + 2 তাৰমানে ইকুৱেল টু হ'ব কিমান? 23। তোমালোকক বুজাই আছোঁ ৰ'বা। 23 × 4 + 3 ইকুৱেল টু কিমান হ'ব? 95। তো এতিয়া কি দিম? 95 × 5 + 4 ইকুৱেল টু কি হ'ব? চোৱাচোন, ইয়াতে ফাৰ্ষ্টৰ লাইনত 2 হৈছে, ছেকেণ্ড 3, 4, 5 হয়নে? তাৰপিছত কি হৈছে? তাৰপিছত আমাৰ ইয়াতে চোৱা 1, ইয়াতে হ'ব, ইয়াতে 2, ইয়াতে 3, তেনেহ'লে ইয়াতে 4 হ'ব। গতিকে চোৱা, এইটোৰ লগত 95ৰ লগত 5 ইনটু কৰি দিয়াৰ পিছত কিমান হ'ব? এইটো 5, এই 5টো ইয়াতে ইনটু কৰি দিয়াৰ পিছত 25, 5 × 5 = 25, 5ৰ 5 নং 25, 47 প্লাছ 4 আছে, এই 4টো +4। গতিকে কি হ'ব? 479, 479। গতিকে 479 চি নম্বৰ এনসাৰটো আমাৰ ৰাইট এনসাৰ। তো এইখিনি বুজি পাইছা? চোৱা, 3 নম্বৰ কুৱেশ্যনটো আছিল। 3 নম্বৰ কুৱেশ্যনটো আছিল কমপ্লিট দ্য সিৰিজ 7, 26, 63, 124, 215, 342। এতিয়া আমি এই 7 সংখ্যাটোক কি লিখিব পাৰোঁ? 2 কিউব। 2 কিউব মানে কি? 2 কিউব মানে 8 হয় না? 2 × 2 × 2 তাৰমানে 3টা 2 পূৰণ কৰিম। তাৰপিছত কি হ'ব? এইটো 8 হ'ব হয়নে নাই? এইখিনি হ'ব 8। গতিকে চোৱা, 2 কিউব 8 হ'ল, 7 আছে হয়নে নাই? ইয়াতে 7 আছে, গতিকে -1 ইকুৱেল টু কিমান হ'ব? -1। গতিকে এতিয়া কি হ'ব? ইয়াত হ'ব 7 হয় না? এতিয়া চোৱা, 7ক এইটো লিখিব পাৰোঁ। নেক্সটটো কি লিখিব পাৰোঁ? 26ক চোৱা, 26ক ইয়াতে লিখিব পাৰোঁ 3 কিউব -1। 3 কিউব মানে 27, 3 কিউব মানে 27 -1। গতিকে 27 -1, গতিকে 26 থাকিব হয় না? এই 26। চ' চিমিলাৰলি এনেকৈ আমি গোটেইখিনি কৰি দিম। এতিয়া চোৱা, তোমালোকে, মই এইখিনি মুচি দিছোঁ। গোটেইখিনি তোমালোকক চিষ্টেমত কৰাই দিছোঁ এতিয়া চোৱা, 7টোক আমি লিখিম 2 কিউব। এইটো চোৱা, 2 কিউব -1 মানে কিমান হ'ব? 8 - 1 ইকুৱেল টু 7। এইটো 3 কিউব, এইটো 4 কিউব, 5 কিউব -1, 6 কিউব -1, 7 কিউব -1। তেনেহ'লে লাষ্টৰটো হ'ব আমাৰ 8 কিউব -1। তো 8 কিউব মানে কি? 8 × 8 × 8 হয় না? 8 × 8 = 64 × 8।
গতিকে 64 লগত 8 ইনটু কৰি দিয়া কিমান হ'ব 4 8 গুণ 32 2 হাতেৰে ল 3 হয় না 6 2 48 6 50 1 51 812 হল হয় না 512 512 লগত কিমান হ'ব -1 হয় না আমাৰ সূত্র মতে -1 হ'ব গতিকে -1 দেওয়ার পিছত কি হ'ব আমার 511 গতিকে 511 আমার বি নম্বরটো রাইট অ্যান্সার সো নেক্সট চোৱা 4 নম্বরটি কি কৈছে কমপ্লিট দ্য সিরিজ 165 গতিকে আমি এইটো কি কৰিছোঁ গোটেইকেইটা সংখ্যা আমি কি কৰিছোঁ এই সূত্র চোৱা each number of given series is 15 multiplied by a prime number multiplied by prime number ইয়াতে কি লিখিব পাৰোঁ আমি এই 165 কি লিখিব পাৰোঁ 15 ইনটু 11 যদি লিখো এইটো কি হৈছে চোৱাচোন 15 আৰু 11 ইনটু কৰি দিয়া 5 1 5 1 গতিকে 5 6 1 165 হৈছে না গতিকে 165 সেম এনেকৈ নিয়মটো খটুৱাম সো সেম নিয়মটো কি হ'ল যে এই 165 যে হ'ল গতিকে ইয়াৰ লগত আমি কি সেকেন্ড অপশনটো কি আছিল 195 গতিকে 15 ইনটু প্ৰাইম নাম্বাৰ মানে কি প্ৰাইম নাম্বাৰ কোনবিলাক পূৰ্ণ সংখ্যা 11 13 তাৰপিছত 15 নহ'ব মানে যিটো সংখ্যা সেই সংখ্যাৰে হৰণ যায় সেইটো হয় প্ৰাইম নাম্বাৰ আৰু একেৰে হৰণ যায় গতিকে 195 ইকুৱেল টু 15 ইনটু 13 তো এতিয়া 255 ইকুৱেল টু কিমান হ'ব 255 ইকুৱেল টু 15 ইনটু 17 তাৰপিছত হ'ব 285 ইকুৱেল টু 15 ইনটু কিমান হ'ব 15 ইনটু 19 আৰু আছিল এটা 345 ইকুৱেল টু 15 ইনটু কিমান হ'ব 21 নহ'ব 23 এতিয়া লাষ্ট সংখ্যাটো হ'ব আমাৰ লাষ্ট সংখ্যাটো কি হ'ব তেনেহ'লে আমাৰ ইয়াৰ পৰা ওলাই দিওঁ যে চোৱা তোমালোকে যে লাষ্ট সংখ্যাটো আছিল 345 ইকুৱেল টু হ'ব সরি 35 নহয় এইটো লাষ্ট সংখ্যাটো হ'ব 15 ইনটু ইয়াৰ লগত 15 ইনটু 20 লাষ্ট আমাৰ 23 আছে হয় না গতিকে আমি 25 নহ'ব 27 নহ'ব 29 ইয়েস 29 গতিকে 29 পূৰণ কৰি দিয়াৰ পিছত এইটো এনসাৰ হ'ব 435 গতিকে 435 আমাৰ কাৰেক্ট এনসাৰ সো এনেকৈ আমি এইবিলাক সমাধান কৰিব পাৰি সো এতিয়া চোৱা 5 নম্বৰ কোৱেশ্চনটো আছিল কমপ্লিট দ্য সিৰিজ 34 45 56 67 এইটো হ'ব তোমাৰ 34 লগত 34 প্লাস 11 ইকুৱেল টু আমাৰ হ'ব 45 হয় না 45 আকৌ 45 লগত প্লাস 11 ইকুৱেল টু হ'ব 56 তাৰপিছত দিছোঁ 56 লগত প্লাস 11 ইকুৱেল টু 67 তো 67 লগত প্লাস 11 কৰি দিয়া ইকুৱেল টু হ'ব 78 এনসার আমার 78 কত আছে এ নম্বৰ রাইট এনসার তো এতিয়া চোৱা 6 নম্বৰটো কি কৈছে 6 নম্বৰটো হ'ব 150450 গতিকে এই সংখ্যাটো চোৱা যে ইন দ্য ফ্লোয়িং নাম্বাৰ সিরিজ এ রং নাম্বাৰ ইজ গিভেন এইটো রং নাম্বাৰ এটা দিয়া আছে এই রং নাম্বাৰটো কি গতিকে চোৱা
150 প্লাস যদি আমি 300 দিওঁ ইকুৱেল টু আমাৰ মিলিব 450 মিলে হয় না তেনেহ'লে আমি 450 লগত যদি 300 কৰোঁ কিমান হ'ব 750 এইটো মিলিছে 750 মিলিছে এতিয়া 750 লগত যদি আমি 300 কৰোঁ তেনেহ'লে কি হ'ব এইটো হ'ব 1050 গতিকে 1050 হ'ব লাগিছিল গতিকে আমাৰ দিয়া আছে 1060 গতিকে 1060 নহ'ব গতিকে এইটো আমাৰ ৰং এনসাৰটো কি হ'ব 1060 এই নম্বৰটো ৰাইট এনসাৰ 1050 হে হ'ব লাগিছিল গতিকে আৰু বাকীখিনি কৰাৰ দৰকাৰ নাই সো এতিয়া চোৱা নেক্সট কোৱেশ্চনটো চোৱা কমপ্লিট দ্য সিৰিজ 5690 5121 এনেকৈ আছে হয় না এইটো কি হ'ব চোৱাচোন এইটো তোমালোকক হোমৱৰ্ক দিছোঁ তোমালোকে নিজে কৰি ল'বা এইটো এনসাৰটো কৰি দিয়া আছে এইখিনি তোমালোকে নিজে কৰি ল'বা লাষ্ট কোৱেশ্চনটো চোৱা কমপ্লিট দ্য সিৰিজ 6 13 28 59 তাৰ ইয়াত কি হ'ব আৰু লাষ্টত এইখিনি দিয়া আছে এইটো তোমালোকৰ হোমৱৰ্ক লাষ্টৰ দুটা হোমৱৰ্ক থাকিল তোমালোকৰ গতিকে কমেণ্ট বক্সত এনসাৰকেইটা ধুনীয়াকৈ লিখি পেলাই তোমালোকে ফটো মাৰি PDF কৰি মোক পঠাই দিবা ধন্যবাদ